Tung Tau Resort. Live like cottage is it? Cottage so apna lagal up hai. Manu pura bhi ho se aaj. Aro Tung Tau 7 ke efale huma bolibo efale ba hisilo ami nam sai sai ho ba. Aro etu edi bahut jaga jab pai porokhuna kundolo jab pai rasta tu olop beya ase bahut kini humai jabolibo etia. Tung Tau Resort tar pisot 7 camp আসনখিৰি আগলৈ হে সোখাম এৰহ সোখামত হস্পিটেল বেংক এছবিআই বেংক গোটেইখিনি অফিচ কছাই এৰহতে আছে গোটেইখিনি আৰু সোখাম চেকপোষ্টটো ইয়াতে আছে ফালে আছে আৰু থানাখন এফালে আছে পুলিচ থানাখন নামচাই ডিষ্ট্ৰিক্টৰ সোখাম হয় এৰহ আৰু সব মানুহ তাৰপৰাই আহিছে চিধা গ'লে 7 কেম্প পায় আৰু টুংটাওখন এইফালে যাব লাগিব পানী পুৰা বাঢ়ি আছে টুং টাও ৰিজৰ্ট আগত আৰু কিবা ৰিজৰ্ট আছে না এইফালে আছে টুং টাও ৰিজৰ্ট আৰু আগফালেও কিবা ৰিজৰ্ট আছে মানুহ তামাম হৈছে পিকনিক ছিজনৰ নিচিনা হৈছে পিকনিকৰ নিচিনা আৰু টুংটাও ৰিজৰ্ট ফাইনেলি পাই গ'লোঁ কি এইফালে আছে বাইক পাৰ্কিং আৰু এণ্ট্ৰি ফিজ লয় এটা মানুহ 50 টকাকৈ সৰু লোৱা পইচা নলয় ডাঙৰখিনি 50 টকাকৈ লয় ফাইনেলি পাই লৈ গ'লোঁ সেই টুংটাও নেকি টুংটাও ৰিজৰ্ট আৰু এইফালে মানুহ আজি পূৰা ভিৰ হৈছে সেইফালে চুইমিং পুল এটা আছে আৰু এইফালে এইবিলাক কটেজ আছে কটেজ আপোনালোকে লগ পায় মানুহ পূৰা ভিৰ হৈছে আজি টুংটাও আৰু এণ্ট্ৰি ফিজ হ'ল এণ্ট্ৰি ফিজ লয় 50 টকাকৈ পাৰ পাৰ্চেণ্ট আৰু এণ্ট্ৰি ফিজ ল'লেহে সোমাব পাৰিব নহ'লে নধৰা আৰু বাহিৰা বস্তু খাব নে কটেজ এইফালে খোৱা ৰেষ্টুৰেণ্ট আছে এখন খোৱা ৰেষ্টুৰেণ্ট পূৰা ভি আৰু এখন হ'ল কটেজকেইটা এইকেইটা ইয়াত ফটো চটো চবে মাৰে এইফালে ৰেষ্টুৰেণ্ট আছে খোৱা আৰু এইফালে এইবিলাক কটেজ আছে পূৰা ভি হৈ আছে এইফালে এখন নৈ নে জান কয় জানো নেজানো পূৰা ভি আৰু পূৰা ভি হৈ আছে এখন কি নৈ জানো নৈ নে জান নৈ নেকি সেইফালে সেই চাইডটো বেছি দ হয় আৰু এইডোখৰ বাম হয় আৰু পূৰা ভিৰ হৈ আছে মানুহ দেখিছেনে আপোনালোকে পূৰা ভিৰ পূৰা ভিৰ আৰু সেইফালে পানী খেলিছে পূৰা টুংটাও পানীখিনি মজা ঠাণ্ডা হয় মজা লাগিছে বেয়া লাগিছে সেইফালৰ পৰা ৰ'দটো পৰি আছে জিলিকা নাই ভালকৈ পানী পানী মজা মজা জেগা কিন্তু মানুহ আজি বহুত হৈছে এইফালে জোলা আছে খেলিবলৈ পোৱালিকেইটা খেলি আছে দেখিছে সুন্দৰ সেইফালৰ পৰা ৰ'দ পৰিছে আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কৰিব আপোনালোকে আহিব পাৰে টুংটাও মেপৰ লিংক দিয়া আছে চৌখামত আছে নামচায়ক আৰু তেনেহ'লে বাই বাই নেক্সট